রঙ বসন্তা উৎসব আগবঢ়াইছে ফেয়ার এন্ড লাভলি সহযোগ করেছে এডিশন টি স্টার আগরবত্তি ক্যাপস ওয়েলস্টোন সাই আর এন এস একাডেমি আর ভরতরাজ আজির এই খণ্ডটিলৈ আপোনালোক সকলোকে জনাইছো স্বাগতম। দর্শকসকল, ইতিমধ্যে আপোনালোকে দ্বিতীয় পৰ্যায়ৰ ৰাতি বিহু, হুঁচৰি আৰু মঞ্চ বিহুৰ প্ৰতিযোগিতা প্ৰত্যক্ষ কৰিলে। আজিও আপোনালোকে প্ৰত্যক্ষ কৰিবলৈ পাব এই হ'বলগীয়া তুমুল ৰণখন। তেনেহ'লে আহক দর্শকসকল, পলম নকৰি আমি প্ৰথমেই আগবাঢ়ো ৰাতি বিহুৰ প্ৰতিযোগিতাৰ মাজলৈ। আৰু আমাৰ দ্বিতীয় পৰ্যায়ৰ ৰাতি বিহুৰ প্ৰতিযোগিতাৰ আজিৰ প্ৰতিযোগী হৈছে ডিব্ৰুগড়ৰ সেও বিহু দল। টকা দিয় দিলা
কাটিলো শুনাই বিচারি বিচারি শুনাই বিচারি বিচারি গাঁঠি হরু হরু চাই ও তোমাক বাছি ললো শুনাই জাকরে মাজতে শুনাই জাকরে মাজতে ককাল খামুচিয়া চাই কর্মনি সতে
সেও বিহু দলৰ প্ৰদৰ্শন আপোনালোকে উপভোগ কৰিলে কিন্তু আমি বিচাৰকৰ ওচৰলৈ যাম বিচাৰকৰ ওচৰলৈ যোৱাৰ আগতে এইখিনিতে ল'ব লাগিব এটি চমু বাণিজ্যিক বিৰতি বিৰতিৰ পিছত পুনৰ উভতিম ৰং বসন্ত উৎসৱ 2017ৰ মাজলৈ বিৰতিৰ পিছত পুনৰ স্বাগতম ৰং বসন্ত উৎসৱ 2017ৰ মাজলৈ দৰ্শকসকল আহক পলম নকৰি আমি আগবাঢ়ো বিচাৰকৰ ওচৰলৈ মই প্ৰথমে যাব বিচাৰিছোঁ ভবেন্দাৰ কাষলৈ আহা হয় তোমাৰ কাষৰ বিহুতী তিনিগৰাকী যে হয় এনেকুৱা চাদৰ পিন্ধেনে আজিকালি ইমান ভাল লাগিছিল সেই চাদৰ তিনিখন যেতিয়া তোমালোক লৈ আহিছা কোনেও পিন্ধা নাই এযোৰ কাপোৰ আনিবা মেখেলাখন এজনে পিন্ধিব চাদৰখন এজনে পিন্ধিব মই তোমালোককে উদ্দেশ্য কৰি কথাখিনি কোৱা নাই দেই মই বেলেগক উদ্দেশ্য কৰিহে কথাখিনি কৈছোঁ তাৰপিছত তোমালোকে আজি সেই পৰম্পৰাটো ভাঙি আহিছা তোমালোক তিনিগৰাকীয়ে বাকী তিনিগৰাকী সদায় ভালটো হয় নাই সকলো মানুহে ভাল বিচাৰে সৌন্দৰ্য চাব বিচাৰে তোমালোক তিনিজনী যিটো সৌন্দৰ্য ফুটি উঠিছে বাকী তিনিগৰাকী আৰু ধুনীয়া কিন্তু সেই ধুনীয়াটো ম্লান পৰিছে শুভেচ্ছা আছে বহুত বহুত দলটোৰ পৰা আমি আচলতে বহুত বেছি আশা কৰোঁ আৰু আশা কৰোঁ কাৰণে খুব বেছি সমালোচনা কৰোঁ সেই কথা আশা ক'লোঁ ধন্যবাদ সীমাবা দ্বিতীয় পৰ্যায় হিচাপে অকণমান দুৰ্বল হৈছে বিশেষকৈ নাচনীসকলক কৈছোঁ আৰম্ভণিখিনি পৰি গৈছে পিছত যদি কেতিয়াবা লগ পাওঁ ভাল হ'ব বুলি আশা ৰাখিছোঁ জীৱনদা আৰু আমাক যে আৰুটো আমনি কৰি থাকে এইবাৰ আৰু পাছত আমনি লগা কথাবোৰ ক'বলৈ মন যোৱা নাই এতিয়া বেলেগ এটা শব্দ মনত পৰিছে হেতেন অসমীয়াত এষাৰ কথা আছে আছে গৰু নেবাই ভাল থকাতকৈ নথকাই ভাল ডেকাবোৰ আৰু গাভৰুৰ পৰা এই দুয়োগৰাকীৰ যিটো দায়িত্ব কৰ্তব্য কেনেধৰণে পালন কৰিছে সেইটো বাৰু আমি দেখিছোঁ আৰু অলপ কৰাহেঁতেন ভাল আছিল ধন্যবাদ আগলৈ লগ পাম ধন্যবাদ চেও বিহু দল কিছু কিছু সমালোচনা কিন্তু এই সমালোচনাখিনি ইতিবাচক হিচাপে লৈ আপোনালোক যাতে পৰৱৰ্তী পৰ্যায়লৈ আগবাঢ়িব পাৰে মোৰ তৰফৰ পৰা থাকিল শুভকামনা ধন্যবাদ দৰ্শকসকল আহক তেনেহ'লে এই প্ৰতিযোগিতাক অব্যাহত ৰাখি এইবাৰ আমি আগবাঢ়োঁ হুঁচৰিৰ প্ৰতিযোগিতাৰ মাজলৈ আৰু আমাৰ দ্বিতীয় পৰ্যায়ৰ এইবাৰৰ প্ৰতিযোগী হৈছে দিহিং হুঁচৰি দল ডিগবৈৰ ৰাম জয় জয় হে হৰি জয় নাৰায়ণ হে ৰাম জয় জয় হে হৰি জয় নাৰায়ণ ৰাম
পিছে দদাইটি এই আপোনাৰ ঘৰলৈ আমাৰ লৰাহত আহিলে বিহু গাবৰ বাবে আপুনি বা কি কয় নিশ্চয় নিশ্চয় হয় নেকি তেনেহ'লে লৰাহত ৰৈ নাথাকিবা উঠা উঠা
ৰাইজক ধৰকিমান সঁচাকৈ খুব ভাল লাগিল দৰ্শকসকল আপোনালোকে নিশ্চয় এই পৰিৱেশন উপভোগ কৰিলে নহয়নে কিন্তু বিচাৰকক আকৰ্ষণ কিমান দূৰ কৰিলে এই দিহিং হুঁচৰি দলে আমি গম পাম কিন্তু এইখিনিতে সময় হৈছে এটি চমু বাণিজ্যিক বিৰতি লোৱাৰ বিৰতিৰ পিছত পুনৰ উভতিম ৰং বসন্ত উৎসৱ 2017ৰ মাজলৈ বিৰতিৰ পিছত পুনৰ স্বাগতম ৰং বসন্ত উৎসৱ 2017ৰ মাজলৈ তেনেহ'লে আহক আমি পলম নকৰি আগবাঢ়ো বিচাৰকৰ ওচৰলৈ মই প্ৰথমে যাব বিচাৰিছোঁ জীৱনদাৰ ওচৰলৈ সুন্দৰ হৈছে আৰু সুন্দৰ হওক ধন্যবাদ সীমাবা সুন্দৰ পৰিৱেশন ভৱিষ্যতে আশা ৰাখিছোঁ এতকে আৰু সুন্দৰ হওক ধন্যবাদ ভৱেন্দা জীৱনদাৰে ক'লে ভাল হৈছে বুলি সীমাবাই ক'লে সুন্দৰ হৈছে বুলি মই একো বুলি নকওঁ একেদা নকওঁ ক'বলৈ ভয় লাগে পাছত কিজনী ভালটোৱে কাল কৰি দিয়ে সদায় ভাল বিচাৰি থাকোঁ যে সেইকাৰণে মই একো নকওঁ ভালো নকওঁ বেয়াও নকওঁ দিহিং হুঁচৰি দল আপোনালোক যাতে পৰৱৰ্তী পৰ্যায়তো খুব সুন্দৰকৈ আগবাঢ়ি যাব পাৰে মোৰ তৰফৰ পৰাও থাকিল অশেষ শুভকামনা দৰ্শকসকল ৰাতি বিহু আৰু হুঁচৰি প্ৰতিযোগিতাৰ পাছত এইবাৰ আহক আমি পলম নকৰি আগবাঢ়ো মঞ্চ বিহুৰ প্ৰতিযোগিতাৰ মাজলৈ আৰু আমাৰ দ্বিতীয় পৰ্যায়ৰ আজিৰ প্ৰতিযোগী হৈছে গামখাৰু বিহু দল বোকাখাটৰ পৰা এখনি জীৱ
প্রথমতে অভিনন্দন দ্বিতীয় পর্যায়লৈ বাছনি হোৱাৰ বাবে দৰ্শকসকল গামখাৰু বিহুদলে আমাৰ বিচাৰকসকলক কিমান সন্তুষ্ট কৰিলে হে গম পাম কিন্তু এইখিনিতে লব লাগিব এটি বিৰতি
বিৰতিৰ পিছত পুনৰ উভতিম ৰং বসন্ত উৎসৱ 2017 মাজলৈ। বিৰতিৰ পাছত পুনৰ স্বাগতম ৰং বসন্ত উৎসৱ 2017 মাজলৈ। তেনেহলে আহক পলম নকৰি আমি আগবাঢ়ো বিচাৰ কৰো ওচৰলৈ। মই প্ৰথমে যাব বিচাৰিছো ভবেন্দাৰ ওচৰলৈ। ভবেন্দা আহা। হয়, আচলতে নাচিব জনাতকৈও বুদ্ধিমতী বুদ্ধিটো লাগে। কিন্তু মই এনেকুৱা এজনী বিহুৱতী নেপালোঁ যিগৰাকী বিহুৱতী বুদ্ধিমতী। মই তোমাৰ কাষৰ বিহুৱতীজনী বুদ্ধিমতী হ'ব বুলি ভাবিছিলোঁ, পিছে নহয়, হয়নে নহয়? তেওঁ কিবা এটা কাৰণত কণ্ঠ পৰি গৈছে, তুমি আগবাঢ়ি যাব লাগে নে সুবিধা পোৱা নাছিলা নেকি? ছাৰ, মাইক্ৰ'ফোন এটা আছিল যে সেইকাৰণে অকণমান ঠেলাঠেলি নিচিনাও হ'ল। মই গৈছিলোঁ কিন্তু নাপালোঁ। বুদ্ধি খেলাইছিলা? খেলাইছিলোঁ ছাৰ। নেখেলিল? হয়। উপায় নাই, হয়নে নহয়? হয় ছাৰ। দুৰ্ভাগ্যই বুলি ধৰি লোৱাচোন। ঠিক আছে, মোৰ শুভেচ্ছা আছে। সীমাবা, দ্বিতীয় পৰ্যায় হিচাপে প্ৰশিক্ষণ পৰিলে কণ্ঠ যাৰ ভাল তেখেতে ল'ব লাগে মাইকটো, হয়নে? আৰু মোৰ মতে দি সকলো নাচনীৰে কণ্ঠ ভাল হ'ব লাগে, গাব পাৰিব লাগে, হয়নে? কেতিয়াবা হৈ যায়, আজি যোনটো হ'ল ন, হৈ যায়। সেইকাৰণে সকলোৱে সমানে কৰিব লাগে আখৰা। ভৱিষ্যতে এইখিনি মন কৰিবা। জীৱনদা, গোহালী বেয়া কৰে চেৰেলীয়া গাই, গাঁও বেয়া কৰে নীলগতীয়া ভাই। বিহুৰ যিটো নীলগতীয়া ভাই, নীলগতীয়া প্ৰভাৱ, সেই প্ৰভাৱটো যাতে নপৰক, বিহুটো বিহু হৈ থাকিব। গামখাৰুৰ যি উদ্যম, সেই উদ্যম উদ্যম হৈ থাকক, মাজতে অন্য কোনো বিধি পঠালি নহয়, কোনো বিধি নিবাস নকৰে, তাৰ কামনাৰে ধন্যবাদ। ধন্যবাদ গামখাৰু বিহু দল। আপোনালোক সকলোলৈকে মোৰ পৰাও থাকিলে অশেষ শুভকামনা, যাতে পৰৱৰ্তী পৰ্যায়লৈ আগবাঢ়িব পাৰে। দৰ্শকসকল, দেখিলেই নহয় প্ৰতিযোগিতাই আহি কি পৰ্যায় পাইছেহি। বিচাৰকসকলক সন্তুষ্ট কৰাটো যেন এক কঠিন কাম হৈ পৰিছে প্ৰতিযোগীসকলৰ বাবে। বিচাৰকসকলক যেন অনবৰতে আৰু, কিন্তু, পাৰিলেহেঁতেন ইত্যাদি এইবোৰে আমনি কৰি ফুৰিছে। কোন হ'ব সেই প্ৰতিযোগী দল যিয়ে এই সকলোবোৰ অভিযোগ খণ্ডন কৰি পৰৱৰ্তী পৰ্যায়লৈ আগবাঢ়িব পাৰিব? সেইবাবে আপোনালোকে চাব লাগিব আমাৰ পৰৱৰ্তী খণ্ড, কিয়নো এতিয়া সময় হৈছে মোৰ আপোনালোকৰ পৰা বিদায় লোৱাৰ। কিন্তু কথা দিছোঁ, পুনৰ লগ পোৱাৰ এই একেটা সময়তে, এই একেটা অনুষ্ঠানতে, ৰং বসন্ত উৎসৱ 2017ত। শুভৰাত্ৰি। ফেয়াৰ এণ্ড লাভলী ৰং বসন্ত উৎসৱ আগবঢ়ালে ফেয়াৰ এণ্ড লাভলী। সহযোগ কৰিলে এডিশ্যন টি, ষ্টাৰ আগৰবত্তী, কেপছ, ৱাইল্ড ষ্টোন, চাই আৰ এন এছ একাডেমী আৰু ভৰতৰাজ।